তোৰ জন্ম যদি সেইখন গাঁৱতে হয় তেনেহলে তো ইমান দিন নজনাকৈ কেনেকৈ থাকিলি ইয়াত কিবা এটা ৰহস্য আছে অনু ৰহস্যবোৰ কোনফালে গতি কৰিছে মই একো ধৰিবই পৰা নাই তাকেই কি মইতো ভাবিব লাগিব মইতো আমুঠি পিন্ধৰ আগতেহে কথাটো কৈছিলো বাবু তাইলে এটা ফোন কৰছ মা ए मात्र फोन करी उठिसो ताई गणेशगुरी पार हुआ বুলি কৈছে আকো এবাৰ ফোন কৰা কি দৰকাৰ আহিব নহয় গणेशगुरी পৰা আহি পাউতনো বাৰু তাই মান সময় লাগিবনে মা তাই এতিয়া হৰুছৱালি হৈ থকা নাই দুদিন পিছত বিয়া পাতি এখন ঘৰ সম্ভালিব তাই পিছত ইমানকে লাগি থকা কি দৰকাৰ তই বৰ বেছি কথা কোৱা হৈছ তাৰ মানে তাই কাৰণে চিন্তা কৰি কাপোৰ ছোৱালীজনী জলৈকে যাই যাওক বুলি এৰি দিব লাগে নেকি হসাকে গুৱাহাটী আহি পাইছে না নাই Hey, to Zanibole, I have phone call. What is it? Ma, Deuta, Dada, tomorrow can we go anywhere? What is it? Tomorrow can we go anywhere? He gives me a bad feeling. Assured, like this. Toh. Mother to Liga Lucio Gusli Honoradak Moilo Gusilo Amar Gorloi. Kinto Tumaluketum Quanas Latalo Zambuli? No, Mane meeting con Amar Gaunte Holje? Mother to Ligaur to be car. Deuterkina Mudeuterna Mohananda Borbora. Ki to me Mohananda Swali? Hoi. তুমি আলো কি আহিছা আন্টি মা তুমি মই তোমাক অনুৰোধ কৰিছো আজিৰ পৰা যাতে তুমি আমাৰ ঘৰলৈ কেতিয়াও নাহা অকল হয় না অনুৰাধাক তুমি কেতিয়াও লগ নকৰিবা তুমি এতিয়া যোৱা মই তোমাক ইয়াৰ পৰা এতিয়া যাবলৈ কৈছো নহয় যোৱা আৰু কেতিয়াও ইয়ালৈ নাহিবা আন্টি আপোনালোকে ভবাৰ দৰে মই জনী বেয়া ছোৱালী নহয় আপোনালোকে ভুল ভাবিছে আসলতে আজি কিছুদিনৰ পৰা অনুৰাধাৰ মনটো একেবাৰে ভাল নহয় তাইহে ফুৰিবলৈ যাব বিচাৰিছিল গতিকে এনজিঅ'টোৰ কামটোৰ চলেৰে তাইক মই আমাৰ ঘৰখন দেখুৱাবলৈ লৈ গৈছিলো ইয়াত যদি মোৰ কিবা ভুল হৈছে তেতিয়াহলে মোক ক্ষমা কৰিব মই আৰু কোনো দিনে এখন ঘৰলৈ নাহু অনুৰাধাকো লগ নকৰো প্ৰয়োজন হলে সেই এনজিঅ'টোটো কাম নকৰো ঠিকা অনুৰাধা তই মোক বেয়া নাপাবি আহো তাই গাত একো দুখ নাছিল মিছাতে তাই কিয় দুখ দিলা হ'ব এতিয়া তই বান্ধৱীজনীৰ কথা চিন্তা কৰিব নালাগে এদিনে বান্ধৱীজনীতকৈ ঘৰৰ পৰিয়ালৰ মানুহখিনি বেছি আপোন প্ৰকৃত মানুহটোতে এতিয়া চিনি পোৱা হোৱা নাই ভাল কি বেয়া কি সত্য কি অসত্য কি হে কেৱল শুনিছহে দেখা নাই আবেগেৰে সকলো কাম নহয় আমি মাৰ বাপৰ হালে তহঁতৰ বেয়া চিন্তা নকৰো নহয় সেই ছোৱালীজনী ভাল নহয় তাইৰ পৰা আঁতৰি থাকিবি দুটা ভাল দিন পাইছোহে বাৰ দুটাও ভাল ফনি আৰু দেও মোৰ বুধেৰে এই দুটাই ফাইনাল কৰি দিয়াটো ভাল হ'ব কেতিয়া লেনো অহা মাহৰ 28 আৰু 29 তাৰিখ ইয়াতকৈ পাছলৈ যোৱাটো বৰ ভাল কথা নহব ৰূপা তুমি তেনেকৈ কলে নহব নহয় আমাৰ বাৰু মিলিছে ঠিক আছে কিন্তু তেওঁলোকে বা আকৌ কি কয় মোৰ বুধেৰে আমি ডেট কেটালৈ আগতে কইনা ঘৰলৈ গৈ আলোচনা কৰি লোৱা ভাল মই ভাবো তেওঁলোকে বিশেষ আপত্তি কৰিবলৈকে একো কথা নাথাকিব তুমি নহলে এবাৰ অংকৰ লগতে আলোচনা কৰাচোন যদি হয় তেনকৰ ঘৰলৈ গৈ আহা দুটাই ঠিক আছে হি কোড আছে ভিতৰতে অংকুৰ ও অংকুৰ একো দুখ নথকা ছোৱালী জনী এনেকৈ অপমান কৰি পঠিয়া কথাটো মোৰ একেবাৰে সহ্য হোৱা নাই ঠিক আছে ত্ৰিখা এজনী বেয়া ছোৱালী তাৰ প্ৰমাণ তোমালকে মোক দিয়া তেতিয়াও মই তাৰ লগত কেতিয়াও যোগাযোগ নকৰো ময়ো কথাটো হেইটোৱে ভাবো মানুহ হলে মানুহৰ দৰে হ'ব লাগে জি ভুল কৰিছে অনুৰাধাই কৰিছে মিছা মিছি ছোৱালীজনী মই তাই ভাল বেয়া সেই কথাখাৰ কব যোৱা নাই কথা হ'ল মহানন্দ বৰবৰা মানুহজন ভাল মানুহৰ খাৰিত নপৰে পহুতেও ত্ৰিহাৰ ঘৰখন ভাল নহয় হেইটো আকৌ কেনেকুৱা ধৰণৰ কথা তোমালোকে তো তেওঁলোকক চিনি নোপোৱা তেওঁলোকৰ কথা তোমালোকে কেনে কইবা বুলি কব পাৰা তেওঁলোকে তো তোমালোকৰ কথাই কইবা বুলি কোৱা নাই কিন্তু তোমালোকে কিয় কৈছা পতৰ হৈছে কি কিয় বাৰে প্ৰশ্নৰ ওপৰত প্ৰশ্ন কৰি গৈ আছো কিয় সেইটোকে মই তোমালোকক খুটিছো কিয় আমাৰ জীৱনবোৰ জটিলৰ ওপৰত জটিল কৰি গৈ আছা মই আজি তহঁতক এটা কথা কওঁ আৰু দ্বিতীয় দিনা যাতে এই কথাবোৰ কেতিয়াও নুলিয়াও হয় সেই গাঁওখনতে এদিন তহঁতৰ জন্ম হৈছে গাঁওখনৰ মানুহবোৰৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি আমি গুৱাহাটীলৈ গুচি আহিছিলোঁ সেই গাঁওখনৰ প্ৰতিজন মানুহকে আমি আহে আহে চিনি পাওঁ সেই গাঁৱৰে মহানন্দ বৰবৰাৰ জীয়ে ত্ৰিশা গতিকে এখন বেয়া ঘৰৰ ছোৱালী কোনো কাৰণতে ভাল হ'ব নোৱাৰে তাৰমানে আমি সেইখন গাঁৱৰ মানুহ ইয়ালৈ পাছতহে আহিছোঁ গতিকে ইয়াতকৈ বিশেষ জানিবলগীয়া তহঁতৰ বাবে নাই যিখিনি শুনিছ সেইমতে চল সেয়াই সত্য আৰু শুন আজিৰ পৰা তোৰ এন জি অ'ৰ কামো বন্ধ কৰ প্ৰয়োজন হলে মুম্বাইলৈ গৈ পঢ়াৰ আশাও বাদ দে তই কি দে কালৰা বিয়াৰ চিন্তাই মূৰটো গধুৰ কৰিছে যেন পাও দেউতা তই এইকেদিন এনেকে থাকিলে নহব নহয় বিয়ালৈ আৰু কেদিন আছে ওলা অনুৰাধা ঘৰ পাওঁ অনুৰাধা ঘৰলৈ আৰে বিয়াৰ ডেটটো তেওঁলোকক জনাব নালাগিব জানো বিয়াৰ ডেট তই এনেকে শুই বহি থাকিলে নহব নহয় চাকৰিত জইন কৰিবলৈ মোৰ আৰু কেদিন আছে এইকেদিন বিয়াৰ সমস্ত দায়িত্ব তয়ে পালন কৰিব লাগিব আজি তেওঁলোকৰ ঘৰত ডেটটো ফিক্স হৈ গ'লে চিঠিখিনিও ছপাব দিব লাগিব কিন্তু অনুৰাধাটো ঘৰত নাই অনুৰাধা ঘৰত নাই ঘৰৰ মানুহবোৰটো আছে বিয়াৰ ডেটটো ফিক্স কৰিবলৈ কইনা নালাগে নহয় বল ওলা সোনকালে ওলা চিঠিখিনি যদি কাইলৈ আহি যায় তেনেহলে মানুহ মতা ষ্টাৰ্টেই কৰিব লাগিব কি হ'ল ওলা সোনকালে যি কথাই নহওক কথাবোৰ কিন্তু আমি উলিয়াব লাগিব কিন্তু কেনেকৈ মই ভাবো আমি বুদ্ধিৰে উলিয়াব লাগিব কিন্তু মই তোক যেনেকৈ কওঁ তেনেকৈ কৰি যাবি শুন দাদা ত্ৰিশাৰ মা কিয় কৈছে যে মোৰ জন্ম সেইখন গাঁৱতে আমি যিখন ঘৰত ডাঙৰ দীঘল হৈছোঁ সেই ঘৰখন মই দেখি আহিছোঁ ত্ৰিশাৰ মাকৰ কথাবোৰৰ লগত আমাৰ মা দেউতাৰ কথাৰ মিল আছে কিবা এটা ডাঙৰ কাৰণ আছে যাৰ কাৰণে আমি সেই গাঁওখন এৰি আহিবলৈ বাধ্য হৈছোঁ সেইটো মোৰো সন্দেহ হয় আৰু দ্বিতীয়তে আমাৰ দেউতাৰ নাম শুনি ত্ৰিশাৰ মাকে মোক সোনকালে সেই গাঁওখনৰ পৰা পঠিয়াই দিছে ইয়াৰ অৰ্থ কি তই হয়তো কিছুমান কথা নাজানো সিদিনাখন মাৰ প্ৰেছাৰ উঠি হস্পিটেলত যোৱা কথাটো মায়ে তোক মিছাইকৈ ক'ব দিছিল কি অঁ কাৰণ গাঁৱৰ পৰা বৃন্দাবন বৰ্তা আহিছিল অঁ মা দেউতাই কথা পাতোঁতে এই নামটো মই তেওঁলোকৰ মুখত শুনিছোঁ আমাক মা দেউতাই ইমান দিনা কথাবোৰ কিয় কোৱা নাছিল নে ত্ৰিশাৰ ঘৰখনৰ লগত আমাৰ কিবা কথাত শত্ৰুতা আছে নহ'লে ত্ৰিশা কিমান বেয়া ব্যৱহাৰ কৰেনে বেচেৰি ছোৱালীজনীয়ে বৰ কষ্ট পাইছে মই বহুত দিনৰ পৰা মাহঁতক লক্ষ্য কৰি আছো। গাঁৱৰ কিছুমান কথা তোক বিয়াদি ঘৰৰ পৰা উলিয়াই দিয়াৰ কথা এইবোৰ আলোচনা কৰি থাকে, আৰু মই মাজতে গৈ পালে এই আলোচনাবোৰ বন্ধ কৰি। ময়ো শুনিছোঁ দাদা, এতিয়া মোৰ এনেকুৱা লাগিছে যেন মোৰ জীৱনত কিবা ডাঙৰ ঘটনা এটা ঘটি গৈছে, আৰু সেই কথাবোৰ ঢাকিবলৈ মা দেউতাই গাঁৱৰ কথাবোৰ আমাক নকয়। যি কথাই নহওক, কথাবোৰ কিন্তু আমি উলিয়াব লাগিব। কিন্তু কেনেকৈ? মই ভাবোঁ আমি বুদ্ধিৰে উলিয়াব লাগিব, কিন্তু মই তোক যেনেকৈ কওঁ তেনেকৈ কৰি যাবি। শুন, বুঝলি? এই দোকানত দেখোন কাষ্টমাৰে নাই, এইবোৰ কাৰ কাৰণে মানিছ? কাষ্টমাৰ কাৰণে। তাকেতো সুধিছোঁ, কাষ্টমাৰ ক'ত? কাষ্টমাৰ আহিব। অঁ বৰ্তা, মই কি ভাবিছ নাই, এই দালি, চেনি, বুট এইবিলাক মই পেকেট কৰি কৰি চব ধুনীয়াকৈ সজাই সজাই থৈ দিম। কাষ্টমাৰ নোহোৱাকৈ? এই কিয়, দামী শ্বপিং মলবিলাকত দেখা নাই কেনেকৈ ধুনীয়াকৈ পেকেট কৰি কৰি থৈ দিয়ে, কাষ্টমাৰ যিটো বস্তু লাগে লয় আৰু কাউণ্টাৰত পইচা দি গুচি যায়। নহয় মানে বস্তুবোৰ এতিয়া একেবাৰে জুখি থৈছোঁ। মই আকৌ কাষতেহে আপোনাৰ কেমুট খেলি থাকিমতো। তাৰমানে তই কেৰম খেলিবলৈ যাবি? নহয়, সেই কাষত দুই এটা কেমুট খেলি থাকিলে মোৰো মন যায় দিয়কচোন। আৰু ওলা ওলা ইয়াৰ পৰা। আপোনাৰ এনেকৈ ঘপককৈ খং উঠিছে কিয়? মই তোক ওলাবলৈ কৈছোঁ। মই পেকেট নকৰোঁ। ওলা বুলি কৈছোঁ নহয়। হেল্ল' হেল্ল' ত্ৰিশা, অঁ ফোনটো কিয় কাটি কাটি দিছ? তোক মোৰ লগত থাকিবলৈ, ফুৰিবলৈ মানা কৰিছে। তই মোক কিয় ফোন কৰিছ অনু? মই এজনী বেয়া ছোৱালী, তই মোক আৰু ফোন নকৰিবি। আৰে শুন, মা দেউতাটো বাদেই দে, স্বয়ং ভগৱান আহিও যদি কয় তই বেয়া ছোৱালী বুলি, মই কেতিয়াও বিশ্বাস নকৰোঁ। মই তোক বহুত ভাল পাওঁ, আৰু এজনী ভাল বান্ধৱী হিচাপে মই তোক কেতিয়াও হেৰুৱাব নিবিচাৰোঁ। শুন, তই মোৰ মা দেউতাক বেয়া নাপাবি, মই মোৰ মা দেউতাক ভালকৈ জানো। আজিলৈকে কোনো ব্যক্তিক বেয়াকৈ কৈ নোপোৱা মানুহ হালে আজি তোক কিয় বেয়াকৈ ক'লে মই সেইটোহে ধৰিব পৰা নাই। মোৰ মতে মোৰ এটা অভিশপ্ত অতীত আছে, আৰু সেই অতীতটো মই খান্দিবলৈ গৈ আছোঁ। মই বিচাৰোঁ সেইখিনি কৰাত তই এজনী ভাল বান্ধৱী হিচাপে মোক সহায় কৰ। মই মোৰ মা দেউতাৰ পৰা কথাখিনি উলিয়াব লাগিব, মোৰ অতীতটো কি। পাৰিলে তয়ো তোৰ মাৰ পৰা সঁচা কথাখিনি উলিয়া। এতিয়া তই ক'ত আছ? ঘৰলৈ উভতি আহি আছোঁ। ঘৰলৈ কিয়? এনেকুৱা এটা ছিটুৱেশ্যনৰ পাছত মই আৰু গুৱাহাটীত থাকিব নোৱাৰোঁ, সেইকাৰণে গুচি আহিলোঁ। ঠিক আছে, তেতিয়াহ'লে তোক মই পাছত ফোন কৰিম। মোৰ ফোনটো কিন্তু ৰিচিভ নকৰাকৈ নাথাকিবি। হ'ব, ঠিক আছে। ই অংকুৰে আকৌ অনুৰাধা নাই কাৰণে আহিবই নোখোজে। মইহে। অনুৰাধা আহিল নহয়? অনুৰাধা আহিল? অঁ, মোক অশান্তি কৰিলে ময়ো অশান্তি কৰিম। আপোনালোক আহক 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 বহকচোন। হঠাৎ আহিবলগীয়া হ'ল। ভাল খবৰ এটা আছে। মিতিৰ হ'লো যেতিয়া, ভাল কথাখিনি একেলগে শ্বেয়াৰ কৰোঁ নে কি কয়? তাকে অংকুৰক ক'লোঁ, ব'ল এবাৰ গৈ আহোঁ, সেয়াই আৰু। ভাল খবৰ থাকিলেহে আহিব লাগে নে? এনেওতো আহিব পাৰে। ই অংকুৰে আকৌ অনুৰাধা নাই কাৰণে আহিবই নোখোজে। 뭐해? 오늘라일 너해? 오늘라일? তোমাক ফোন কৰা নাই নেকি? নাইতো। তাই যে এনজিঅ'ৰ কামত গৈছিল, গাটো হেন অকণমান বেয়া লাগিল। তাই গুচি আহিলে। এই 2 ঘণ্টা মানহে হৈছে। কইনা ঘৰতে আছে নেকি? তেতিয়া হলেতো ভালেই কথা। আপোনালোক আহক আহক। আপোনালোক বহকচোন কথা পাতক। মই অনুক পাতি দিছো। পড়াইছে নহয় ঘৰৰ পৰাই বিয়ালৈতো আৰু বেছি দিন নাই বিয়াৰ জাজুগাৰবোৰ আৰম্ভ কৰিব লাগে তাকে কথাবোৰ আপোনালোকৰ লগত আলোচনা কৰিম বুলিয়ে আহিলো এনেকৈ পৰি আছো যে এনেই পৰি আছো অংকুৰ আৰু দেউতাক আহিছে যা এবাৰ মাত লগাই আহকৈ মই কি কৈছো শুনিছনে নাই যা আৰু শুন তেওঁলোকৰ আগত ঘৰুৱা কথাবোৰ নেদেখুৱাবি মোৰ গা ভাল নহয় মই ওলাই নাযাওঁ বুলি কোৱা কি কৈছ তই অকল গায়ে নহয় মোৰ মনো ভাল নহয় মানুহৰ আগত এনেকুৱা নকৰিবিও মই যি কৈছো তাকেই কৰ মই নাযাওঁ বুলি কৈছো নহয় মোক জোৰ কৰি নাথাকিব অনুৰাধা মোক অশান্তি কৰিলে ময়ো অশান্তি কৰিম